फ्रेंड्स আজি মই আপোনালোকৰ বাবে এডুকেশনাল ভিডিও লৈ অহা নাই আজি মই আপোনালোকৰ বাবে লৈ আহিছো মই কেইটামান ফ্লিপকাৰ্টৰ পৰা বস্তু অৰ্ডাৰ কৰিছিলো হেকিটা আজি আহি পাইছে তাৰে ভিডিও কৰিছিলো মই আপোনালোকৰ লগত শেয়াৰ কৰিছো আশা কৰিছো এই ভিডিওটো চাই ভালে পাব আৰু মই আজি এই ভিডিওটোত মই আপোনালোকক এই বস্তুকিটাৰ সম্পূৰ্ণ ডিটেইলছ কম কিমান টকা ইয়াৰ দাম কিমান হয় আৰু কেনেকুৱা ভাল পালো নে বেয়া পালো সকলোবোৰ জনাম আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব এতিয়া মই এই বক্সটো আনবক্সিং কৰি আছো এই বক্সটো হৈছে আতৰৰ বক্স আৰু এই আতৰটোৰ নাম হৈছে শানায়া আৰু এই আতৰটোৰ দাম হৈছে 364 আৰু এটো 6 ml ৰ পায় বটলটো দেখিবলৈ বৰ ধুনিয়া কিন্তু পিছে ইয়াৰ পাৰফিউমটো ইমান ভাল নহয় আৰু এতিয়া মই আৰু এটা আনবক্সিং কৰিছো একেলগে আহিছে গুটেকিটা আজি আহিছে আৰু এইটো এটা হৈছে চপাৰ আৰু এইটো হৈছে হ্যান্ড চপাৰ দেখিবলৈ বৰ ধুনিয়া আৰু ইয়াৰ প্ৰাইসটো হৈছে 194 এইটো আকৌ বৰ ধুনিয়া ইয়াত সকলোবোৰ বস্তু কাটিব পৰা যায় যিকোনো বস্তু এইটো আকৌ ভালেই পাইছো এইটো যিকোনো পাচলি কাটিব পৰা যায় পিয়াজ বা শাক পাচলি ইয়াৰ লগত দুখন ব্লেড পায় আৰু দেখিবলৈও বৰ ধুনিয়া আৰু ইয়াত সৰু ঢাকনি এখন আছে ঢাকনিখন খুলিব পাৰি আৰু ইয়াৰ পৰা বস্তু ওলাব পাৰি আপোনালোকে ফ্লিপকাৰ্টৰ পৰা কিনি ইউজ কৰি চাব পাৰে আৰু এই ৰছিডাল টানি দিলে ভিতৰত থকা সকলো বস্তুবোৰ চব হৈ যায় আৰু ইয়াৰ ব্লেডবোৰ বহুত ধাৰ আৰু এতিয়া মই আৰু এটা আনবক্সিং কৰিছো ৰব মই খুলি আছো আপোনালোকে চাব এইটো হৈছে মেখেলা চাদৰ বহুত ধুনিয়া আহিছে মেখেলাখন দেখিবলৈ ধুনিয়াই হয় যেনেকুৱা তাত ফটোত পিকচাৰত আছিলে ফ্লিপকাৰ্টত মই ভবা নাছিলো যে ইমান ভাল আহিব হলেও বহুত ভালে আহিছে যেনেকুৱা পিকচাৰত আছিলে তেনেকুৱাই সেম আহিছে আপোনালোকে যদি অৰ্ডাৰ কৰিম বুলি বিচাৰে মেখেলাখন বহুত ধুনিয়া আহিছে হেবাবে মই ডেসক্ৰিপচনত লিংকটো দি দিম আপোনালোকে ডেসক্ৰিপচনৰ পৰা কিনো বুলি কিনিব পাৰিব মেখেলা চাদৰ ব্লাউজ পিস সব আছে দেখিছেনে কিমান ধুনিয়া গুটে সেটটো আছে মই মেলি দেখুৱাই আছো এতিয়া ইয়াত বাকি থাকিলে মেখেলা চিলাবলৈ আৰু দহি বটিবলৈ বাকি থাকিলে আৰু এই মেখেলা চাদৰখনৰ দাম হৈছে 954 বহুত কমতে পালো আপোনালোকক ভাল লাগিছে নাই কমেন্টত জনাব দোকানত কিনিবলৈ হলে বহুত দাম ললেহেঁতেন কিন্তু ফ্লিপকাৰ্টৰ পৰা অনাৰ বাবে কমতে পালো ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু কমেন্টত জনাব এই ভিডিওটো চাই কেনে পালে